আজি সঁচাকৈ বহুত ঠাণ্ডা হয়নে বাৰু। এতিয়া হৈছে 8:45 আৰু মই গৈ আছোঁ স্কুললৈ। আজি স্কুলত জুই ফুৰাব লাগিব। এয়া মই স্কুল পালোহি। ৱাও মজা, সকলে জুই ফুৰাই আছে আৰু আমাৰ অজন্তা বাইদেউ মেবি ষ্টৰি কৈ আছে। আহাচোন শুনো। এতিয়া মানে আমাৰ যিসকলৰ ক্লাছ নাই আমি জুইও ফুৰাই আছো আৰু লগতে আন্তাক্ষৰি খেলি আছো। বাইদেউ ইয় লগা এটা গাব লাগে, দেশী কালাকাৰ। তাৰপিছত মই কিয় কৰোঁ, জব ছোড় দো, এসে মই বড়া সখ্ত লড়া হ'ম। লেকিন ইয়াৰ ইয়াৰ মই পিগল জুইতাপ লৈ সঁচাকৈ ভাল লাগিলে আৰু ছাৰ বাইদেউসকলৰ পৰা ধুনীয়া ধুনীয়া পুৰণা কিছুমান গান শুনিবলৈ পালোঁ, বহুত মজা লাগিলে। এতিয়া ৰ'দটো অকণমান ওলাইছে গতিকে বাহিৰলৈ ওলাইছোঁ। মুড়ি আৰু লাল চাহ মজা। মই ক'ব নালাগে।